Hello friends, I am Nava Dora. Welcome you to my YouTube channel. Friends, aaj ami kotha patim kisuman romantic sentence report. Romantic sentence means ji tu moi okhomiyar pura translate korisu ingraji loi. Ji khini apnaloke hosorasor WhatsApp ba Facebook Messenger at apnaloke apnalokor girlfriend ba boyfriend lo apnaloke send kore. Hei khini jeti ami ingraji send koribologiya hoy ba ami nijoke standard dekhabole jeta send korim কেনেদরে সেন্ড করিম বা ইয়ার ট্রান্সলেশন কেনেকে হব ইয়ার মিনিং কি হয় এই সকলোখিনি মই কম আপোনালোকে ভিডিওটো স্কিপ ন করিব হেক লৈ গেছাব সো ফ্রেন্ডস স্টে টিউন আফটার দিস ইন্ট্রো ভিডিও উইল স্টার্ট প্লিজ সাবস্ক্রাইব মাই চ্যানেল এন্ড প্রেস দা বেল আইকন ফর লেটেস্ট আপডেট এতিয়া আহক আমি ফার্স্ট সেন্টেন্সটো চাই লওঁ যিটো যিবোৰ সেন্টেন্স আমি সচৰাচৰ মেছেজ দিওঁতে বা কাৰোবাক টেক্সট কৰোঁতে আমি ইউজ কৰোঁ যি লাগিলে হোৱাটছএপেই হওক বা মেছেঞ্জাৰেই হওক বা টেক্সেই হওক যিখিনি আমি ইউজ কৰোঁ ফাৰ্ষ্ট সেন্টেন্সটো হ'ল তোমাৰ কথা যেতিয়া কোনোবাই কয় মোৰ খুবেই ভাল লাগে ইট মেক মি চ' হেপ্পী হুৱেন মাই ফ্ৰেণ্ডছ টেল ইউ আৰ চ' বিউটিফুল তুমি যেতিয়া মোৰ কাষলৈ আহা মোৰ হাৰ্ট বিটবোৰ বেছি হয় তেনে ক্ষেত্ৰত আমি কি বুলি ক'ম মাই হাৰ্ট বিটছ আৰ ভেৰি ফাষ্ট When you come close to me. এতিয়া next টো চাওঁ আহক মই সদায় ৰাতি তোমাক সপোনত দেখো I dream to you every night in my colorful dream. Next চাওঁ আহক মই নিজকে খুব ভাগ্যৱান বুলি ভাবো কিয়নো মই তোমাৰ নিচিনা এজন বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড পাইছো I feel very lucky have you as my boyfriend or girlfriend. Next টো হ'ল যদি তুমি মোক এৰি যোৱা মই মৰি যাব বিচাৰো I would like to die if you leave me. I would like to die if you leave me. এটা নেক্সট টো চাওঁ আহক তুমি যেনেদৰে মোক মৰম ভাল পোৱা দিয়া সেইখিনি মোৰ খুবেই ভাল লাগে I love the way you express your love. মই মোৰ গোটেই জীৱন তোমাৰ লগত কটাব বিচাৰো I want to spend my whole life with you. মই প্ৰত্যেক ৰাতি তোমাৰ সপোন দেখো I dream of you every night. মই যদি তোমাৰ হ'ব নোৱাৰো মই কাৰোৰে হ'ব নিবিচাৰো If I can't be with you, I don't want to be anyone else. তোমাক হহুৱাবৰ বাবে মই যিকোনো কাম কৰিব পাৰো To make you smile, I can do everything. তোমাৰ অবিহনে মই খুবেই অকলশৰীয়া I am so lonely without you. মই যেতিয়া তোমাৰ মুখত এটা হাঁহি দেখো মই মোৰ সকলোবোৰ দুখ কষ্ট পাহৰি যাওঁ I forget my all worries. When I see a smile in your face. তোমাৰ লগত জীৱন অতিবাহিত কৰাটো বহুত ধুনীয়া হ'ব বা বহুত ভাল লাগিব বহুত ৱণ্ডাৰফুল হ'ব আমি তেনেকুৱা বাক্যত কি বুলি ক'ম ইট উইল বি চ' ৱণ্ডাৰফুল টু স্পেণ্ড হ'ল লাইফ উইথ ইউ জীৱনৰ বাকী অংশ তোমাৰ অবিহনে জীয়াই থকাটো সম্ভৱ নহ'ব ইটছ নট পচিবল ফৰ মি টু স্পেণ্ড ৰেষ্ট অফ দ্য লাইফ উইদাউট ইউ তোমালৈ খুব মনত পৰিছে তোমাৰো চাগে মোলৈ খুব মনত পৰিছে বা মই তোমাক বহুত মিছ কৰিছো তুমিও চাগে মোক মিছ কৰিছা আই মিছ ইউ আই থিংক ইউ অলছ' মিছ মি তোমাৰ কথা ভাবি মোৰ খুব ভাল লাগে বা তোমাৰ কথা ভবাটোৱেই মোৰ কাম থিংকিং অফ ইউ টু দ্য বেষ্ট থিং টু ডু ফৰ মি মোৰ জীৱনত তোমাৰ প্ৰয়োজন আছে আই নিড ইন মাই লাইফ তুমি মোৰ জীৱনৰ এৰিব নোৱাৰা অংগ হৈ পৰিলা বা মই যাক এৰিব নোৱাৰো তেনেকুৱা হৈ পৰিলা তেতিয়া আমি কি কম ইউ বিকাম লাইক এ হেবিট অফ মাই লাইফ মই অন্য লগত থকাতকৈ তোমাৰ লগত থাকি খুবেই ভাল পাওঁ আই এনজয় ইয়ৰ কোম্পানী মোৰ দেন এনি ওৱান ইলচ অফ দ্য ৱৰ্ল্ড সকলোৱে তোমাৰ দৰে বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড বিচাৰে এভৰিবডি ড্ৰিমড বয়ফ্ৰেণ্ড অৰ গাৰ্লফ্ৰেণ্ড লাইক ইউ তুমি মোক তোমাৰ বাবে বলিয়া কৰি দিলা বা পাগল কৰি দিলা এইবিলাক এইটো আপোনাৰ ভাল অৰ্থ দিওঁ হয় ইউ মেক মি ক্ৰেজি ফৰ ইউ ইউ মেক মি এ কমপ্লিট মেন মানে তোমাৰ ভালপোৱা এইবোৰৰ পৰা মই নিজকে এজন ভাল মানুহ হিচাপে চিনিব পৰা হ'লো তোমাক খুব ভাল লাগে আই লাইক ইউ চ' মাছ এতিয়া একদম শেষৰ দুটা বাক্য চাওঁ 24 আৰু 25 বহুত ভাল বাক্য বহুত ধুনীয়া বাক্য আপোনালোকে ইউজ কৰিব পাৰিব মই যেতিয়া তোমাৰ কথা ভাবো মই কেতিয়াও অকলশৰীয়া অনুভৱ নকৰো বা মই যেতিয়া তোমাৰ কথা ভাবি থাকো মই নিজকে অকলশৰীয়া যেন নালাগে
I never feel isolated when I think of you. তুমি মোৰ বাবে সকলোতকৈ ডাঙৰ উপহাৰ যি মই ভগৱানৰ থ্ৰুৱেদি পাইছো। তেনেকুৱা ক্ষেত্ৰত আপুনি কি কব? ইউ আৰ দ্য প্ৰিচিয়াছ গিফ্ট ফৰ মি ফ্ৰম গড। চ' ফ্ৰেণ্ডছ, যদি এই চেণ্টেন্সখিনি ভাল পালে বা এই চেণ্টেন্সখিনি আপোনাৰ মনৰ পচন্দৰ হ'ল, তেতিয়া ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল বুটামটো দবাই ৰাখিব। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।